নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মাছেৰে বনোৱা আলুৰ জোল। আপোনালোকে নিশ্চয় ঘৰত প্ৰায়ে আলুৰে মাছৰ জোল বনাই থাকে, কিন্তু আজি মই যি প্ৰচেছত এই জোলখন বনাই দেখাম অকণমান বেলেগ ধৰণৰ, কিন্তু অতি সহজ আৰু অতি কম সময়তে আপোনালোকে জোলখন বনাই খাব পাৰিব। কিন্তু টেষ্টটো কিন্তু খুব এটা ডিফাৰেণ্ট টেষ্ট আহিব, ফ্লেভাৰটোও বৰ বঢ়িয়া আহিব। এবাৰ বনাই খাই চালেহে আপোনালোকে গম পাই যাব এই জোলখনৰ কি স্পেচিয়েলিটি। আৰু এটা কথা মই আজি যি মাছৰ এই জোলখন বনাম, মাছ মই ফ্ৰাই নকৰাকৈ ডাইৰেক্ট জোলত দিম। এইদৰে বনালে আমাৰ হেল্থ কনচিয়াছ মানুহবোৰে অকণমান তেলো কমকৈ পাব আৰু মাছৰ টেষ্টটোও বৰ বঢ়িয়া লাগিব। আজি মই যি মাছ ব্যৱহাৰ কৰিছোঁ এই মাছটোৰ নামটো হ'ল চোপ্ৰা মাছ। আমাৰ ঘৰৰ মানুহজন বজাৰত ওলাই গ'ল আৰু ডাঙৰ এটা সাগৰীয়া মাছ দেখা পালে, বহুতেই কিনি আছিল। তেওঁৰ লোভ লাগি গ'ল। তেওঁ বেলেগ বেলেগ ধৰণৰ মাছবোৰ ট্ৰাই কৰি সদায় বেছি ভাল পায়, গতিকে ঘৰত লৈ আহিলে আৰু মোক ক'লে বনোৱা। গতিকে মই আজি সাগৰীয়া মাছ ব্যৱহাৰ কৰিম আৰু সাগৰীয়া মাছবোৰ বেছি সোনকালে সিজে আৰু বেছি এটা নাভাজিলেও ইয়াৰ টেষ্টটো বৰ বঢ়িয়া লাগে। গতিকে আহক প্ৰিয় দৰ্শক, দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু কেনেকৈ মই এই জোলখন বনাইছোঁ চাই লওঁ আহক। প্ৰিয় দৰ্শক, এয়া মাছৰ জোল বনাবৰ কাৰণে মই 8 পিচ চোপ্ৰা মাছ লৈ লৈছোঁ। অকণমান নিমখ সানি থৈ দিছোঁ। আপোনালোকে যিকোনো মাছ মন পচন্দ অনুসৰি ব্যৱহাৰ কৰিব পাৰিব এইদৰে জোল বনাবৰ কাৰণে। বিশেষকৈ ডাঙৰ তেলাল মাছ আনিলে নাভাজাকৈ এই জোলখন বনাব, বৰ বঢ়িয়া লাগিব খাই। এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। এটা কেঁচা জলকীয়া লৈ লৈছোঁ। জ্বলা ভাল পোৱাবোৰে জলকীয়াৰ পৰিমাণটো বঢ়াই দিব পাৰে। মই এই জোলখন বনাবৰ কাৰণে কাশ্মীৰী ৰঙা জলকীয়াৰো ব্যৱহাৰ কৰিম। কাশ্মীৰী ৰঙা জলকীয়া ল'লে পিছে জ্বলাটো নবঢ়াই, ৰংটো ভাল হয়। 4টা আলু উহাই পেলাই ভালদৰে লৈ লৈছোঁ, বাকলি চেলাই। সোৱাদ অনুসৰি নিমখ, আধা চামুচ হালধি, আধা চামুচ জিৰাৰ গুড়ি, এচামুচ ধনিয়াৰ গুড়ি, আধা চামুচ গৰম মছলা লৈছোঁ। গৰম মছলা দিয়াটো অপশ্যনেল হয়, দিলে জোলখনৰ ৰিচনেছটো অকণমান বাঢ়ি যায়, ফ্লেভাৰটো বৰ বঢ়িয়া লাগে কাৰণে মই ব্যৱহাৰ কৰিছোঁ। আধা চামুচ গোটা জিৰা, আধা চামুচতকৈ অকণমান কম সৰিয়হ বা বেহাৰ, এমুঠি কেঁচা ধনিয়া মিহি মিহিকৈ কাটি লৈছোঁ আৰু 3 চামুচ সৰিয়হৰ তেল লৈছোঁ। কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আধা চামুচ, অপশ্যনেল হয় দিয়াটো। আদা নহৰু বটা আধা চামুচ লৈ লৈছোঁ। এয়া গেছত কেৰাহীখন ভালদৰে গৰম কৰি ল'লোঁ। এতিয়া সৰিয়হৰ তেল ঢালি দিছোঁ। মই 3 টেবুল স্পুন সৰিয়হৰ তেল ব্যৱহাৰ কৰিছোঁ। এতিয়া প্ৰথমতে কেঁচা জলকীয়া আৰু বেহাৰখিনি দি ইয়াক ফুটিবলৈ দিম। অকণমান ঢাকনখন ৰাখিছোঁ, নহ'লে চিটিকি আহিব পাৰে। বেহাৰখিনি ভালদৰে ফুটাব দিব লাগিব। এইখিনি হৈ গৈছে। এতিয়া জিৰাখিনি দি দিম। 2-4 ছেকেণ্ড জিৰাখিনি ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়ামত থৈছোঁ। এতিয়া কাটি থোৱা পিঁয়াজখিনি দি অকণমান ৰঙচুৱা হোৱালৈ ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি ভাজি ল'লোঁ। এতিয়া আদা নহৰু বটাখিনি দি ভালদৰে মিলাই দিম। আদা নহৰু পেষ্টখিনিও খুব ভালদৰে ভাজি ল'ম। এতিয়া সোৱাদমতে নিমখ, হালধি, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি, ধনিয়া গুড়ি আৰু জিৰা গুড়িখিনি দি ভালদৰে মিলাই দিম। মছলাখিনি প্ৰায় 1-1.5 মিনিট সময় মিডিয়াম গেছত ভালদৰে ভাজি ল'ম। মছলাখিনি ভাজাটো বৰ দৰকাৰ, তেতিয়াহে টেষ্টটো বাঢ়িব জোলখনৰ। এতিয়া সিজাই লোৱা আলুৰ টুকুৰাবোৰ ইয়াতে দি দিছোঁ। এটা কথা কৈছোঁ, মই আলুখিনি 100% সিজিব দিয়া নাই, অকণমান আধা সিজা কৰি থৈ দিছোঁ। প্ৰায় 80% সিজাই লৈছোঁ। এইদৰে কৰিলে জোলখন খুব বঢ়িয়া হ'ব। বেছি সিজিলে আলু জোলখন সিমান এটা ভাল নালাগিব। এতিয়া 50% মান আলুৰ টুকুৰা মই ভাঙি দিম। 2-3 টুকুৰ নাভাঙাকৈ থৈ দিম। এইদৰে কৰিলে জোলখন খুব টেষ্টি হৈ যায়, বৰ বঢ়িয়া লাগে। এইদৰে কৰি চাবচোন। পটেটো মেচাৰখনেৰে ভালদৰে আলুখিনি মই এইদৰে ভাঙি ভাঙি দিছোঁ। এতিয়া এইখিনি ভালদৰে ভাজি থাকিব লাগিব। আলুখিনি যিমান ভালদৰে ভাজিব, তেলখিনি ছেপাৰেট হোৱালৈকে চিমত থৈ গেছটো ভালদৰে ভাজি থ'ব লাগিব। গেছৰ ফ্লেম যাতে বঢ়াই নিদিয়ে, নহ'লে জ্বলি যাব। যিমান ভালদৰে আলুখিনি ভাজিম সিমানেই টেষ্টি হ'ব জোলখন। তেল ছেপাৰেট হোৱালৈকে আলুখিনি মই ভাজি থাকিলোঁ। আপোনালোকে চাব পাৰিছে তেলখিনি ছেপাৰেট হৈ আহিছে। 5-6 মিনিটমান আলুখিনি ভাজি ল'লোঁ, তেতিয়াহে তেলখিনি ছেপাৰেট হৈছে ভালদৰে। ভালদৰে মিলাই দিছোঁ পুনৰবাৰ। এতিয়া ইয়াতে জোখমতে পানী দিম। মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। যিমান জোল বিচাৰে জোখমতে এতিয়াই পানী দি দিব।
এতিয়া গেছৰ ফ্লেমটো বঢ়াই দিব আৰু জোলখন ভালদৰে উতল অহালৈকে গেছৰ ফ্লেমটো বঢ়াই থ'ম। এয়া চাওক জোলখন উতল আহিছে, ওপৰত তেলবোৰ উপঙি উঠিছে, আপোনালোকে চাব পাৰিছে। এতিয়া নিমখ সানি থোৱা মাছৰ টুকুৰাবোৰ ইয়াতে দি দিছোঁ। মাছৰ টুকুৰাবোৰ যাতে ডুব যায় এইদৰে দি দিব লাগিব। এয়া চাওক খুব সুন্দৰভাৱে মাছৰ টুকুৰাবোৰ মই ভালদৰে জোলখনত যাতে ডুব যায় এইদৰে কৰি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো চিমত থৈ 15 মিনিটৰ কাৰণে জোলখন হ'বলৈ দিম। এয়া 15 মিনিট হৈ গ'ল, আপোনালোকে চাব পাৰিছে খুব সুন্দৰ হৈছে জোলখন। এয়া চাওক মাছৰ টুকুৰাবোৰ ভালদৰে সিজিছে, ওচৰৰ পৰা দেখাই দিছোঁ। এয়া চাওক খুব সুন্দৰ কৰি সিজি গৈছে, আপোনালোকে চাব পাৰিছে, কিন্তু ভাঙি যোৱা নাই। এইটো কথা মনত ৰাখিব, খুব এটা বেছি সিজালেও মাছ ভাঙি যাব পাৰে, গতিকে এইটো কথা লক্ষ্য ৰাখিব। 10 পৰা 15 মিনিটত মাছবোৰ সিজি যায় খুব সুন্দৰ কৰি। এতিয়া গৰম মছলা দি দিছোঁ আৰু কেঁচা ধনিয়া ছটিয়াই দিছোঁ। ভালদৰে লাহে লাহে মিলাই দিম, কাৰণ খুব এটা সোনকাল কৰিলে মাছৰ টুকুৰাবোৰ ভাঙি যাব পাৰে। সাৱধানে লাহে ধীৰে ভালদৰে মিলাই দিছোঁ। এয়া চাওক বৰ বঢ়িয়া হৈছে, জোলৰ কনচিষ্টেঞ্চিটো মই যিদৰে বিচাৰিছোঁ তেনেকুৱা হৈছে। গেছ বন্ধ কৰি দিলোঁ, 10-15 মিনিটৰ কাৰণে ঢাকন মাৰি থলোঁ আৰু এতিয়া 10-15 মিনিট হৈ যোৱাৰ পিছত আপোনালোকৰ সন্মুখত এয়া মই পৰিৱেশন কৰি দেখাইছোঁ। প্ৰিয় দৰ্শক, দেখিলে অতি সহজে বনাব পৰা এই আলু মাছৰ জোলখন খাবলৈ কিন্তু বৰ বঢ়িয়া হৈছে। গৰমে গৰমে ইয়াক ভাতৰ লগত খাই জুতি লওক। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। প্ৰিয় দৰ্শক, এই জোলখনত মই অকণমান কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আৰু গৰম মছলা ব্যৱহাৰ কৰিছোঁ। জলকীয়া দিয়াৰ কাৰণে জোলখন অকণমান ৰিচ কালাৰ এটা হৈছে আৰু গৰম মছলা ইয়াৰ ফ্লেভাৰটো আনিছে। আপোনালোকে যদি ভাল নাপায় এই দুইটা মছলা নিদিলেও হৈ যাব, জোলখন ভালেই হ'ব। আৰু এটা কথা এইখিনিতে কৈছোঁ, আলুখিনি মই বেছিকৈ নিসিজোৱাৰ কাৰণটো হ'ল যে বেছিকৈ যদি আলু প্ৰথমতে আপোনালোকে সিজাই লয়, তেতিয়া আলুৰ জোলখন হওঁতে হওঁতে বহুত সময়ৰ পিছত আলুখিনি একেবাৰে বেছি সিজাৰ দৰে হৈ যায় আৰু সোৱাদটো সিমান ভাল নাপাব। গতিকে মই দেখুওৱাৰ দৰে 80% প্ৰথমতে সিজাই ল'ব। বনোৱা হয় মানে আলুখিনি খুব সুন্দৰভাৱে সিজি যাব আৰু জোলখন খাই বহুত বেছি ভাল পাব। প্ৰিয় দৰ্শক, ভিডিঅ'টো ভাল পাব বুলি আশা থাকিল, গতিকে লাইক এটা নিশ্চয় দিব আৰু সময় উলিয়াই আপোনালোকে আজিৰ ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে।